কি ডিসিশন ললি এসলি ম বহুত ভগবান লওয়া সা মানে নিবিচাইলো পিছে পিছে খেদি পুয়ে যে ভাগ্যবান অ কি কলি মায়ে মো খোটে শিকাইছে তোবা অসিরা কি মানে মটন দি পাতিলে না যাবা কিবা কাম যদি তোবা উন্নতি হইছে বেলেগ মানুহে বেলেগলে দিবলে ধান্দা কইবই সা তোর উন্নতি হল কেতিয়া আর কোনে ধান্দা করিলে বেলেগলে নিবলে আপনি কইছে রাইট ম কেতিয়া কিয় মই যেটা ইচ্ছা গুগল কৈ আছে তেতিয়া আপুনি দুগুণী গুণ্ডা হয় মোক পঢ়াবলৈ চেষ্টা নকৰিছে কিন্তু মোক যদি হিলাব পাৰিলে চা পঢ়া শুনা চা মই যে চাহ দোকানীয়ে হৈ থাকিলো চা এটা চাকচোন তামান্দু চাকৰি মোৰ ফিক্স হৈ আছে মই আকৌ যাবলৈ আজৰি নাছিল এৰা দে ডাঙৰ ভুল কৰিলো হেৰৌ তোক জোৰ কৰি এনে তই কি কৰি খাম বুলি ভাবিছ আমি শিপি মানুহ কিবা কিবি কৈ খাই যাম চা আহ আছে ভাওনা আছে শান্তি বিয়া আছে কিমান কিবা কিবি আছে তুমিনো কি কৈ খাইছা আমাৰ চৰকাৰী চাকৰি ই চাকৰি আজি আছে কাইলৈ শেষ হৈ যাব চা কিন্তু আহ ভাওনা শান্তি বিয়া এইবিলাক বছে বছে আহি থাকিবা আমি কৈ কৈ যাম চা বেয়া দিনত তই চাবি আৰু মোহন ইচকে ইচকে আছে বা আহ কেইখন আহিছে এখনে কথা পাতিছে এখন আহিছে তোৰ তোৰ মোৰতো লক্ষীমপুৰ কুকুৱাজা বঙাইগাঁও মাজুলী যোৰহাট শিৱসাগৰ গোটেই সভা ফিক্স ইয়াৰ পৰা মানে এতিয়ালৈকে ফোন চোন একোৱে নাহিছে অ মানে এজন সভাপতি আছে তেখেতক যদি মই অকণমান ৰিকুৱেষ্ট কৰিছো তেখেতৰ লগতে বছৰটো গুচি যাম আৰু ধৰ আকৌ মানুহজনক কওঁ কবি ঠিক আছে এইবোৰ কৰিব পাৰিলে ভাল দেচোন অ সভাপতি চাই বা আখত মুকুলৈ যাব চাচকে মাৰিম অকলে যাবি ময়ো অকলে যাম মোকো আপোনাৰ লগতে লৈ যাওকচোন চা নহয় নহয় তই গৈ কি কৰিবি মই আপুনি যে আখত পোৱা জমাব মানুহবিলাকেতো হাঁহিব চা তেতিয়া মানুহবিলাকৰ মুখ শুকাই যাব এই যে আপুনি মুখ শুকুৱাই দিছে মই এচাকে চাহ খোৱাকে মানুহৰ মুখ তিয়াই যাম চা আপুনি হঁহুৱাইছে মানুহৰ মুখ শুকাইছে মই তিয়াইছো আপুনি শুকুৱাইছে মই তিয়াইছো আপুনি শুকুৱাইছে মই তিয়াই যাম চা এ মজা এইখন থ ৰিলেশ্যন বিলাক ক্লিয়াৰ হলি নে নাই বাহখন বহুত পিটিপিটিকেল আছে চা পিটিকিকেল নহয় টিপিকিকেল হে নহয় ক্ৰিটিকেল ৰিলেশ্যন বিলাক মই আজিহে টেপ চা কৰিব পাৰিছো সেই ৰিলেশ্যনটোৱে অভিনয়ৰ মেইন বস্তু যদি চৰিত্ৰৰ মাজৰ ৰিলেশ্যনটো তই কেপচাৰ কৰিব পাৰ তেতিয়া তোৰ কেমেষ্ট্ৰিটো ওলাব কেমেষ্ট্ৰিটো ওলোৱা মানে তোৰ অভিনয় প্ৰাণৱন্ত হৈ উঠিব এতিয়া কথাটো হল যে কংস এজন অহংকাৰী ৰজা ৰজা তেওঁৰ ভনীয়েক হল দৈৱকী বৈদ্যকী দৈৱকীৰ গিৰিয়েক হল বাসুদেৱ বাসুদেৱ এতিয়া কথাটো হল তেওঁলোকৰ অষ্টম সন্তানে মানে আকাশবাণীত পাইছিল তেওঁলোকৰ অষ্টম সন্তানে কংসক এদিন হত্যা কৰিব ঘৰতে ঘৰতে কাজিয়া চা ঘৰতে ঘৰতে কাজিয়া আৰু যে অষ্টম সন্তান বুলি কৈছে বাকীকেইটা সন্তান জন্ম নহলে নেকি চা বাকী কেইটা কৃষ্টো তই খুচৰি থাকিব নালাগে নহয় নাট ভাগ মূল কৃষ্ণক লৈহে সেই অষ্টম সন্তানৰ নাম আকৌ কৃষ্ণ কৃষ্ণ এই যে কংস তাৰ মোমাই হল নে কেনেকে হল মানে ভনী জোঁৱায়েক ঘৈণীয়েক পিতেক মোমায়েক হল কংস এতিয়া কথাটো হল এই যে মাৰি পেলাব বুলি কলে কংসই গম পালে কংসইটো পুতেকটোক মাৰি পেলাব কৃষ্ণক সেইকাৰণে কি কৰিলে ৰাতি ৰাতি গৈ নন্দৰ ঘৰত থৈ আহিলেগে নন্দৰ ঘৰত থৈ আহিছে কোনে থৈ আহিছে চা দৈৱকীয়ে এই বাসুদেৱে মানে মোমায়েক ভনীয়েক গিয়াকে নহয় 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 তই মোক খেলি মেলি নকৰিবি মই বুজোৱাটো বুজ তই মানে কথাটো হল যে দৈৱকী বাসুদেৱে মোমায়েকে কৃষ্ণক মাৰিব বুলি অষ্টম সন্তান নন্দৰ ঘৰত থৈ দিলেগে নন্দ হল গকুলৰ ৰজা ৰজা গম পালি মানে ভনীয়েক গিয়েকে থৈ আহিছে থৈ আহিলে গকুলত থৈ আহিছে থৈ আহিছে নন্দ মানে নন্দ কোন আছে চা নন্দ কৃষ্ণৰ বাপেক আচ্ছা কৃষ্ণৰ বাপেক আছে আৰু মানে কোনে থৈ আহিছে বাসুদেৱে বাসুদেৱ কৃষ্ণ কোন আছে বাপেক বাপেক নন্দ কোন আছে মানে নন্দ তুলনীয়া বাপেক আৰু বাসুদেৱ মানে নিজৰ বাপেক জন্ম দিয়া বাপেক আৰু যে তাক ঘনীয়েক গিয়েক ভনী জোঁৱাকটো ক'ত আছে জেলত আছে জেলত আছে আকৌ নন্দ ঘৰত কোনে থৈ আহিছে বাপেকে বাপেকে আচ্ছা মই এতিয়া আছো ঘূৰি আহিলো দে মই এতিয়াহে ধৰিব পাৰিছো চা মানে যা ঘৰত থৈ আহিছে সেয়া হৈছে কৃষ্ণ বাপেক বাপেক নন্দ ৰজা নন্দ ৰজা কৃষ্ণ বাপেক আছে মাকহে নাই ন চা আছে মাকো আছে নন্দ ৰজা ঘৈণীয়েক যশোদা কৃষ্ণৰ মাক নহল নেকি অ কৃষ্ণ মাক যশোদা বাপেক আছে নন্দ চা এতিয়াহে মই লীলেশ্বৰ বিলাক কেপচাৰ কৰিব পাৰিছো তেতিয়াহলে
ইহাসন কোন কোন কি দে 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 নন্দ আজা কৃষ্ণ বাপেক আছে আও মা জখুদা আছে হ্যাঁ আকো কি হল পসমকটা লিলেছন বুজা দিব হ্যাঁ অসম খন্তান মুমা ক ভনিয়ে ক ককা ক যাই তো কৃষ্ণ কি হইছে হ্যাঁ অসম খন্তান মুমা ক ভনিয়ে ক যেটো গিয়ে আছে ও শুন শুন জেলত থকাটো জেলত থকাটো কৃষ্ণ কি আছে বাপেক জেলত থকাটো কৃষ্ণ বাপেক আছে বাপেক আছে জাগৰত থৈছে ও ব ব সা নন্দ ঘৰত থৈছে জেলত থকাটো জিতু কোন জিতু জেলত আছে কি জন্ম দিয়া বাপেক জাগৰত থৈছে তেও তুলনীয়া বাপেক দুইটা বাপেক কিন্তু আসল বাপেক তো মই আজি ফিক্স কৰি দিও সা তাৰপিছতে মই আহ কৰিব পাইছো ৰ ৰ প্ৰভু মোক মানে মই কৈ দিম তোক বুজাওঁতে ৰাখেই যাব শিল্পী শিল্পী শিল্পী